বতদ্রুবৰ থানত ৰাইজে হাতে লুটে আটক করিলে কুখ্যাত তিনি টাইলছৰ চোৰক। থানৰ ব্যৱহৃত সামগ্ৰীসমূহ তিনিটাই কৌশলেৰে পুৱাৰ ভাগত থানাৰ পৰা চুৰি কৰি আনি থকা অৱস্থাতে ৰাইজে হাতে লুটে আটক কৰে চোৰকেইটাক। ধৃত চোৰকেইটা ক্ৰমে বিজুলী বৰুৱা, উপেন বৰ্মন আৰু বিশেষৰ বৰ্মন। ধৃত চোৰ তিনিটাক হাতে লুটে আটক কৰি ৰাইজে চমজালে বতদ্ৰুবা আৰক্ষীক। বতদ্ৰুবা আৰক্ষীয়ে ধৃত চোৰ তিনিটাক সোধপোছ কৰাৰ অন্তত আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। কি টাইলছ নিলে? টাইল নিলে লোৱাই নাই। ক'ত ঘৰ? হে? কোচবিহাৰ। তই কি বৰুৱাত চুৰ কৰিছিলি?